নমস্কাৰ বন্ধুসকল মই মণি মণি ফেমিলি ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম আপোনালোকে কেনেকুৱা আছে নিশ্চয় ভালেই আছে ভালে থাকক সুস্থ হৈ থাকক সাৱধানে থাকিব আৰু ময়ো ভালেই আছোঁ আপোনালোকৰ আশীৰ্বাদত মই যাতে ভালে কুশলে থাকোঁ আপোনালোকে আশীৰ্বাদ কৰিব এতিয়া বাজে ছয়টা আৰু এতিয়াৰ পৰা মই ব্লগটো বনাইছোঁ আর জানে না আমার ইয়াত অল্প অলপ বরষুণ পৰি আছে বয়স অফা দিন তো অল্প ডিস্টার্ব হয়ে আছে শব্দ হয়ে আছে প্লিজ আপনার অল্প ধৈর্য সহকারে চাই লব ভিডিওটি আর ভিডিওটি চাই কেন্কা পালে নিশ্চয় কমেন্ট করে কব ভাল লাগিলে লাইক করব শেয়ার করব আর যী সকল বন্ধু নতুন করে চেনেলত আহিছে প্লিজ আপনাদের চ্যানেলটা সাবস্ক্রাইব করে লগত থাকিব সাপোর্ট করব গেছ টেবুল ডাইনিং টেবুল এইগিলা মোচামোচি কৰি চাফা চিকুণ কৰি থৈ এতিয়া আহিছোঁ মই বাচন বৰ্তন ধুবলৈ এয়া চাক মই এতিয়া বাচন বৰ্তন ধুই আছোঁ আমি জানেনে যিমানেই কাম কৰোঁ কাম কৰি কৰি ভাগৰ হৈ থাকিলেও কেতিয়াও কোনে নক'ব যে ইমান কাম কৰিছে অলপ ৰেচ লোৱা বা জিৰণি লোৱা আৰু কেতিয়াও নাম নহয় আমাৰ কামৰ কোনো দামেই নাই যিমানে কাৰো কেতিয়াও মানুহে ক'ব কি কাম কৰিছা কি কৰি আছা দিনটো এইটোৱে নাম যিমান কৰি লয় এইটোৱেই নাম পাব কেতিয়াও নক'ব যে বোৱাৰীজনীয়েচোন ইমান কাম কৰি আছে এইটো শব্দ কেতিয়াও কাৰো মুখত শুনা নাপায় আমাৰ কামত কোনো মূল্যই নিদিয়ে সেইটোৱে ভাৱে আমি ঘৰত থাকি থাকে একোৱেই নকৰোঁ নেকি খালী বাচন বৰ্তন ধোওঁ ৰন্ধা বঢ়া কৰোঁ এইকেইটা কামেই কিমানো কষ্ট হয় আৰু একো কষ্টই নাই আৰু কিনো কাম কিন্তু তাৰ মাজতে কিমান কাম কাজ আছে এইকেইটা কাম কাজ কাৰো চকুতে নকৰে ঠিক আছে বাচন বৰ্তন ধুই ধুই আপোনালোকৰ লগত বহুত কথা পাতিলোঁ কিবা ভূৰ বান্ধি হ'লে ক্ষমা কৰি দিব এইয়া চাওক মোৰ বাচন বৰ্তনত ধোৱা হ'ল এতিয়া বাচন বৰ্তন আনি পেলাই নিজৰ নিজৰ জগাত সামৰি সামৰি থৈ আছোঁ আৰু আপোনালোকে মোৰ লগত থাকিব সম্পূৰ্ণ ব্লগটো চাই থাকিব নিশ্চয় আশা কৰিছোঁ অলপ হ'লেও ভাল লাগিব ব্লগটো চাই মই সম্পূৰ্ণ কাম কাজ কৰি মেলি গা পা ধুই এতিয়া আহিছোঁ চাহ খাবলৈ এতিয়া মই এৰি আছেনে চাহ বাঢ়িলোঁ খাবৰ কাৰণে কাটা নিমকি আৰু বুন্দিয়াৰ লগত আৰু খাই বৈ তাৰপিছত মই দুপৰীয়া কাৰণে ভাত চবজিও বনাই দিলোঁ কচুৰ লগত দালি বনালোঁ তাৰপিছত নিৰামিষ চব্জি বনালোঁ বন্ধাকবি ভাজি বনালোঁ দুপৰীয়া ভাত পানী খোৱাৰ পিছত তাৰপিছত ইমান বৰষুণ পৰিছে চাইছেনে একদম পানী জমা হৈ গৈছে গোটেই চোতাল ৰাস্তা ঘাট মানে বহুত জোৰে বৰষুণ পৰিছিলে সেইকাৰণে ভাবিছোঁ আপোনালোকৰ আগতে অলপ শ্বেয়াৰ কৰোঁ চাওকচোন কিমান বৰষুণ হৈছে মই এটা বস্তু অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত এইটো আহি পালে আৰু কি বস্তু হয় আপোনালোকে চাই থাকক নিশ্চয় গম পাব আৰু এইয়া চাক প্ৰতিমাই আনবক্সিং কৰি আছে বস্তুটো আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰোঁ আৰু মোৰ কাম কাজ চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি ক'ব যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন বন্ধুসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব দেখা হ'ব নেক্সট ভিডিঅ' লৈ আজিলৈ তা বাই লাভ ইউ সকলোকে নমস্কাৰ